ডাঙৰ প্ৰাকৃতিক দুৰ্যোগ, বিচ্ছিন্ন পথ যোগাযোগ, হাফলং শিলচৰ সংযোগী ৰাষ্ট্ৰীয় ঘাইপথত আবদ্ধ শ শ ট্ৰাক, যাতায়াত বন্ধ ঘোষণা খুদ উপায়ুক্তৰ। হাফলং শিলচৰৰ সলনি মেঘালয় হৈ বৰাক উপত্যকালৈ যোৱাৰ নিৰ্দেশ দি শ শ ট্ৰাক চালকৰ লগতে বহুজনক বিপদত পেলালে জিলা কৰ্তৃপক্ষই। বিগত কিছুদিন ধৰি প্ৰবল বৰষুণৰ বাবে ভয়ংকৰ হৈ পৰিল ডিমা হাছাও সংযোগী পথ। পাহাৰ খনন আৰু বান পৰিস্থিতিৰ বাবে বিধ্বস্ত হৈ পৰা পথসমূহ এতিয়াও চলাচল উপযোগী হৈ পৰা নাই। ইয়াৰ মাজতে ডিমা হাছাওৰ জাতিংগাৰ পৰা হাৰাংগাজাওলৈকে প্ৰায় 25 কিলোমিটাৰ পথ নিৰ্মাণ কৰিবলৈ এযুগ লাগিছে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ। ইয়াতকৈ অদক্ষ, অকৰ্মণ্য আৰু দুৰ্নীতিগ্ৰস্ত প্ৰতিষ্ঠানৰ উদাহৰণ থাকিব পাৰেনে আন ক'ৰবাত? নোৱাৰে। এয়া সম্ভৱ কেৱল উত্তৰ পূৰ্বাঞ্চলত। দেশৰ আন প্ৰান্তত অত্যাধুনিক এক্সপ্ৰেছ ৱে নিৰ্মাণ কৰি প্ৰশংসা বুটলা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে যুগ যুগ ধৰিও অসমত সম্পূৰ্ণ কৰিব নোৱাৰে ৰাষ্ট্ৰীয় ঘাইপথ। ব্ৰহ্মপুত্ৰ বৰ্ডৰ দৰে উত্তৰ পূবৰ অন্যতম বগাহাটীত পৰিণত হোৱা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণক নাকি লগাব পাৰিবনে কোনোবাই? হাফলঙৰ পৰা পংকজ দেৱৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।